নমস্কাৰ মই প্ৰীতিশিখাই আপোনালোকক আজৰি সময়লৈ স্বাগতম জনাইছোঁ আপোনালোকৰ ভালনে বাৰু আশা কৰোঁ সকলোৰে ভালেই চাগৈ যোৱা 20 তাৰিখে মোৰ ইউটিউব চেনেলটো খোলা সম্পূৰ্ণ এমাহ হৈ গৈছে আপোনালোকে মোক যিদৰে সহায় কৰিছে আৰু মোৰ ভিডিঅ'সমূহ চাইছে আশা কৰোঁ যাতে আগলৈও এনেদৰে মোৰ ভিডিঅ'সমূহ চাই যায় তাৰ বাবে মোৰ তৰফৰ পৰা সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ ভাল লাগিছে আপোনালোকে মোক সহায় কৰিছে এতিয়া বৰ্তমান কৰোনা বহুত বাঢ়িছে আৰু হয়তো আকৌ লকডাউন হ'ব পাৰে আপোনালোকে সেইবাবে ঘৰতে থাকিব সকলো আৰু যিখিনি সাৱধানতা অৱলম্বন কৰিব লাগে সেইখিনি ঘৰতে থাকি কৰি যাব বুলি মই আশা ৰাখিছোঁ আৰু মই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ পেলনীয়া সামগ্ৰীয়ে প্ৰস্তুত কৰিব পৰা দুটামান ডেকৰেশ্যন কৰা বস্তু আহকচোন চাব মই কি বনাইছোঁ মই বনোৱা বস্তুটোৰ এটা হ'ল এইটো চব সজাই থোৱা পটটো দেখিছেনে বাৰু আপোনালোকে এইটো পেলনীয়া সামগ্ৰীয়ে বনোৱা এটা টপ আপোনালোকে এইটো এনেদৰে ঘৰত ড্ৰয়িং ৰুমত সজাই থ'ব পাৰে আহক তেতিয়াহ'লে চাবচোন এইটো মই কেনেদৰে বনাইছোঁ মই এটা প্লাষ্টিকৰ বটল লৈছোঁ আৰু এতিয়া এই বটলটোৰ ওপৰত যিখন পলিথিন লাগি আছে দেখিছেনে এইটো এটা খেজুৰৰ বটল আছিলে আৰু এতিয়া ইয়াৰ ওপৰত লাগি থকা পলিথিনখন মই এখন কেঁচিৰে অকণমান কাটি টানি পেলাই এৰুৱাই ল'ম আপোনালোকৰ ঘৰত থকা যিকোনো প্লাষ্টিকৰ বটল ল'ব পাৰে চিচাৰ বটলো ল'ব পাৰিব কিন্তু চিচাৰ বটল ল'লে অলপ গধুৰ হয় বাবে মই প্লাষ্টিকৰ বটল লৈছোঁ এইখিনি হ'ল আঠা ফেভিকল হয় আৰু ফেভিকলটো যথেষ্ট ডাঠ হৈ থাকে সেইকাৰণে মই ইয়াতে অলপমান পানী দি পেলাই পনীয়া কৰি লৈছোঁ আৰু এতিয়া মই ইয়াতে এইবিলাক দেখিছে কাগজ হয় পুৰণা বহি পেজ আছিলে আপোনালোকে যিকোনো এনেকৈ কাগজ ল'ব আৰু সৰুকৈ ফালি ফালি আঠা দি এতিয়া মই ইয়াত লগাই যাম আপোনালোকেও এনেদৰে লগাই ল'ব দুটামান তৰপ লগাব লাগে তেতিয়া ভাল হয় এনেদৰে মই কাগজখিনি আঠা লগাই লগাই ইয়াত লগাই দিছোঁ আৰু এনেকৈ যেতিয়া মই কাগজখিনি লগাই হৈ যোৱাৰ পিছত মই বটলটো শুকাবলৈ ৰ'দত দিম এয়া চাওক মোৰ বটলটোত লগাই হৈ গ'ল আৰু এতিয়া এই ওপৰৰ পাৰটোতো মই তেনেকৈ কাগজ এখন লগাই দিম আঠা দি আপোনালোকৰ ইচ্ছা কথা আপোনালোকে দুখন লগাই নে এখন লগাই মই ইয়াত এখনেই লগাম কিন্তু তলফালে মই দুখন লগাইছোঁ দুটা দিছোঁ মানে কাগজৰ হেৰি তেতিয়া ডাঠ হ'ব আৰু যিবিলাক মই টুকুৰা লগাম নাৰিকলৰ সেইখিনিও ভালদৰে লাগে এইটো মোৰ হৈ গ'ল আৰু এইটো মই শুকাবলৈ ৰ'দত দিম এতিয়া চাওক এইটো মোৰ শুকালেই আৰু মই এতিয়া ইয়াতে ফেব্ৰিকৰ ব্লেক কালাৰটো ব্ৰাছৰ সহায়ত লগাই দিম এয়া চাওক মই ফেব্ৰিক কালাৰটো গোটেই চাৰিওফালে লগাই ল'লোঁ ব্ৰাছে আৰু এতিয়া এইটো শুকাবলৈ দিম মোৰ এইটো ৰ'দত শুকাই গ'ল ভালদৰে আৰু মই এতিয়া ইয়াতে ভাঙি লোৱা যিখিনি নাৰিকলৰ টুকুৰা সেই নাৰিকলৰ টুকুৰাখিনি আঠা দি ইয়াত এটা ছাইডৰ পৰা লগাই যাম এইখিনি চব মোৰ চাফা কৰি লোৱা নাৰিকলৰ টুকুৰা আৰু এই বাতিত আঠা আছে এতিয়া মই এইখিনিত আঠা দি লগাই যাম আৰু লগাই হৈ যোৱাৰ পিছত মই ইয়াত গোল্ডেন কালাৰ কৰি দিম এয়া চব মই কেইটুকুৰামান লগাই পেলাই দেখুৱাইছোঁ আপোনালোকক এনেদৰে মই গোটেই বটলটোত আঠা লগাই দিম আঠা লগাওঁতে আপোনালোকে মন কৰিব কেতিয়াবা এৰাই যায় তেতিয়া এৰাই গ'লে কি কৰিব আপোনালোকে এটা ছাইড লগাই ল'ব এটা ছাইড লগালে যেতিয়া আঠাটো ৰ'ব তাৰপিছতকে আকৌ বেলেগ ছাইড লগাব এয়া চব মোৰ এৰাই গৈছে দেখিছেনে এনেকুৱা হৈ যায় যেতিয়া এৰাই গ'লে আপোনালোকে এটা ছাইড লগাই অলপ শুকাবলৈ দিব তাৰপিছত আকৌ পুনৰ ইটো ছাইড লগাব এয়া মোৰ টুকুৰাখিনি লগোৱা হৈ গ'ল আৰু এতিয়া এইটো শুকালেও অলপ ক'ৰবাত বাকী আছে য'ত বেছিকৈ অকণ আঠা লাগিছে প্ৰায় এইটো মোৰ শুকাই গ'ল আৰু মই এতিয়া ইয়াতে আনি লোৱা ফেব্ৰিকৰ গোল্ডেন কালাৰটো এইটো দেখিছে গোল্ডেন কালাৰ এই কালাৰটো মই ইয়াতে ব্ৰাছ দি অকল টুকুৰাখিনিত লগাম ক'লা অংশখিনিত নলগাওঁ এয়া চাওক মোৰ গোল্ডেন কালাৰ লগোৱা হৈ গ'ল আৰু কালাৰখিনি শুকাবলৈও দিলোঁ আৰু শুকালেও এতিয়া দেখিছেনে কাষে কাষে অলপ গোল্ডেন কালাৰ ওলাই গৈছে য'ত ওলাই গৈছে তাত মই আকৌ কলা ৰংটো
ব্ৰাছেদি লগাই দিম আৰু লগাই হোৱাৰ পিছত মই এইটো শুকাবলৈ দিম শুকোৱাৰ পিছত মই এইটো দেখিছেনে আপোনালোকে বাৰ্নিছ বুলি কয় আৰু বাৰ্নিছটো মাৰি দিম আৰু এইটো মোৰ বনাই ৰেডি হৈ যাব আনটো বস্তু হ'ল এইটো সব মই পেলনীয়া গিলাছতে বনাইছো এইটো বাছ আৰু কলগেট থৈছো আপোনালোকে ইয়াত ইচ্ছা কৰিলে বেলেগ বস্তু থব পাৰে কলম বা পেন্সিল থব পাৰে মই এইটো এনেকে কলগেট আৰু ব্ৰাছ থবৰ বাবে বনাইছো আৰু এইটো এনেদৰে ইয়াতে ৰাখিছো তেনেহলে চাবচোন আহক এইটোনো মই কেনেদৰে বনাইছো মই লৈছো কাগজৰ দুটা ডিসপোজেবল গিলাছ দেখিছে এইটো গিলাছ আৰু মই আনটো গিলাছৰ ওপৰৰ এই বগা পাৰটো কাটি লৈছো এতিয়া মই এইটো গিলাছ এই গিলাছটোৰ ভিতৰত এনেদৰে আঠা দি পেলাই লগাই দিম আৰু লগাই পেলাই মই এইটো ফেব্ৰিক কালাৰ কৰি দিম এয়া সব আমি ডিম খাৱাৰ পিছত যেতিয়া বাকলিটো পেলাই দিও চুকুৰাটো আৰু সেই চুকুৰাটো মই লৈছো আৰু এনেদৰে চুকুৰাটো মই সৰু সৰুকে ভাঙি লৈছো আৰু এতিয়া এই গিলাছটো মই আঠা দি লগাই দিলো আৰু এই গিলাছত ফেব্ৰিক কালাৰ কৰিম কৰাৰ পিছত মই এই চুকুৰাখিনি লগাই দিম এয়া মোৰ ফেব্ৰিক কালাৰ হৈ গল কৰা আৰু এতিয়া যিখিনিত মোৰ গিলাছটো জয়েন হৈছে সেইখিনিতে মই আঠা দি দিছো আৰু এতিয়া মই ইয়াত ভাঙি লোৱা কণী চুকুৰাখিনি সৰু সৰুকে লগাই দিছো আপোনালোকে ইয়াক যেনেকুৱা মন যায় তেনেকুৱা ষ্টাইলত লগাব পাৰে মই ইনি লাইনটোত লগাই দিছো এয়া সব মই এনেকে ওপৰত এটা লাইন আৰু তলত এনেকে সৰু সৰুকে লগাই দিলো মাজত এনেকে ফুলৰ নিচিনাকে লগাই দিছো আপোনালোকে যেনেদৰে বিচাৰে তেনেদৰে লগাই ল'ব চুকুৰাখিনি আৰু এতিয়া চুকুৰাখিনি লগাই হৈ গ'ল এতিয়া এইখিনি শুকাবলৈ দিম গ্লাছটো ভালদৰে আৰু শুকুৱাৰ পিছত মই ইয়াত বাৰ্নিছটো মাৰি দিম এয়া মোৰ এইদৰেখিনি ভালদৰে শুকাই গ'ল চবফালে শুকাই গ'ল আৰু মই এতিয়া এডাল ব্ৰাছেৰে ইয়াত বাৰ্নিছটো মাৰি দিম আপোনালোকে ইচ্ছা কৰিলে বাৰ্নিছটো নেমাৰিলেও হ'ব বাৰ্নিছটো মাৰিলে অকমান ডেজলিং এটা আহি থাকে আৰু দেখিবলৈ ভাল হয় যদি আপোনালোকৰ ঘৰত নাথাকে তেতিয়া আপোনালোকে নেমাৰিলেও হ'ব আপোনালোকে যিসকলে নতুনকৈ মোৰ চেনেলটো চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে লাইক কৰিব কমেণ্ট কৰিব আৰু বেল আইকনটো দবাব